হালেলুয়া, প্রেজ দ্য লর্ড। আমাৰ প্ৰভু যীশুখ্ৰীষ্টৰ গৌৰৱ আৰু মহিমা হওক। আজি এটি ভিডিঅ'ত আমি শিকিম বা বুজিম যে প্ৰকৃততে পবিত্ৰ আত্মা আছেনে নাই, আৰু যদি আছে কেনেকৈ আমাক সহায় কৰে, কেনেকৈ আমাক স্পৰ্শ কৰে, কেনেকৈ তেওঁ টাচ কৰে। আমি দেখিছোঁ যে কেতিয়াবা পবিত্ৰ আত্মাৰ যোগেদি প্ৰাৰ্থনা কৰিলে বহুতো মানুহ পৰি যায় আৰু বহুতো মানুহে আশীৰ্বাদ প্ৰাপ্ত হয়। কিন্তু কেনেকৈ? যীশুখ্ৰীষ্টই যোহন 3:10 কৈ গৈছে যে জল আৰু আত্মাৰ পৰা জন্ম নহ'লে কোনেও স্বৰ্গৰাজ্য সোমাব নোৱাৰে। এতিয়া এই আত্মাৰ পৰা কেনেকৈ জন্ম হয়, যীশুখ্ৰীষ্টই পবিত্ৰৰ আত্মাৰ বিষয়ে কি কৈ থৈ গৈছিল, ইয়াৰ বিষয়ে আমি শিকিম। কাৰণ এই পৃথিৱীত বহুতো মণ্ডলী আছে বা চাৰ্চ আছে বা বহুতো ডিনমিনেশ্যন আছে যিয়ে পবিত্ৰ আত্মা আছে বুলি বিশ্বাস নকৰে। গতিকে সেই সকলোবোৰ চাৰ্চ বা মণ্ডলীক আজি বুজাই দিম যে পবিত্ৰ আত্মাই প্ৰকৃততে আছেনে নাই আৰু স্পৰ্শ কৰেনে নকৰে, ইয়াৰ বিষয়ে আজি আমি বিষমভাৱে আমি আলোচনা কৰিম। আহক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমতে আমি বাইবেলত চাম যে যীশুখ্ৰীষ্টই, আমাৰ প্ৰভু যীশুখ্ৰীষ্টই পবিত্ৰ আত্মাৰ বিষয়ে কি কৈছে, ইয়াৰ বিষয়ে আমি আজি চাম। যোহন 14:10 আমি মেলি চালে গোটেইখিনি স্পষ্টভাৱে পঢ়িবলৈ পাওঁ। যীশুখ্ৰীষ্টই কৈছে, মই যেতিয়া স্বৰ্গত যাম, অৰ্থাৎ যেতিয়া সি পুনৰুত্থান হৈছে, তাৰপিছতে মই পবিত্ৰ আত্মাক পঠাই দিম বুলি প্ৰতিজ্ঞা কৰিছে। এই যোহন 14:10 আপোনালোকে স্পষ্টভাৱে পঢ়ক, ইয়াত পবিত্ৰ আত্মাৰ বিষয়ে আপোনালোকে বুজি পাব। আৰু যোহন 16:10 কৈছে পবিত্ৰ আত্মাৰ বিষয়ে, আৰু যোহন 3:10 কৈছে, যোহন 3:10 স্পষ্টভাৱে কৈছে যে তোমালোকে আত্মাৰ পৰা জন্ম নহ'লে স্বৰ্গৰাজ্যত সোমাব নোৱাৰা। এতিয়া কিহেৰে আত্মাত জন্ম হ'বা? পবিত্ৰ আত্মাই আপোনালোকক স্পৰ্শ কৰিছেনে? পবিত্ৰ আত্মাই আপোনালোকক টাচ কৰিছেনে? যদি টাচ কৰা নাই বা তেতিয়াহ'লে আপোনালোকে জন্ম হোৱা নাই, আৰু জন্ম হোৱা নাই যদি আপোনালোকে স্বৰ্গ যাব নোৱাৰে। গতিকে আমি যোহন 14:10 আমি পঢ়িম। মই বিশেষভাৱে পঢ়িবলৈ ওলাইছোঁ যোহন 14:10 18 পদ, 25 পদ, 26 পদ, 27 পদ। ইয়াত যীশুখ্ৰীষ্টই কি কৈছে? যোহন মই 18 পদটো পঢ়িছোঁ দেই, 14:10, মই তোমালোকক অনাতকৈ এৰি নাযাওঁ, তোমালোকৰ ওচৰলৈ আহিম। 25 পদ, মই তোমালোকৰ লগত থাকোঁতেই এইবোৰ কথা তোমালোকক ক'লোঁ, কিন্তু পিতৃয়ে মোৰ নামেৰে যিজনক পঠাব সেই সহায়কৰ্তা অৰ্থাৎ পবিত্ৰ আত্মাই তোমালোকক সকলো কথা শিকাই মই কোৱা আটাই কথা তোমালোকক সোঁৱৰাব। কোনে সোঁৱৰাব? পবিত্ৰ আত্মাই। ইয়াত চা, যীশুখ্ৰীষ্টই স্পষ্টভাৱে কৈছে যে মই যোৱাৰ লগে লগে তোমালোকক সহায় কৰাৰ কাৰণে, তোমালোকক শিকাবৰ কাৰণে মই পবিত্ৰ আত্মা পঠাই দিম। এই কথাটো লোকতো পাবা, মঠিটো পাবা। এই সকলোবোৰ যীশুখ্ৰীষ্টই বাৰম্বাৰ কৈছে পবিত্ৰ আত্মাৰ বিষয়ে। আৰু যোহন 14:16 কৈছে, যোহন 16:10 কৈছে। 2 নম্বৰতে আমি বাইবেলত কিবা প্ৰমাণ পাওঁনে, কিবা প্ৰুফ পাওঁনে যে পবিত্ৰ আত্মাই স্পৰ্শ কৰাৰ লগে লগে অন্য ভাষা কোৱা, আদাৰ লেংগুৱেজ কোৱা, বা শক্তি পোৱা, বা চিঞৰি উঠা, বা কান্দি উঠা, যেনেকৈ বেলেগ কিছুমান পাষ্টৰে প্ৰাৰ্থনা কৰাৰ লগে লগে পৰি যায়, চিঞৰি উঠে, তেনেকুৱা আমি বাইবেলত প্ৰমাণ পাওঁনে? এই কথাটো আমি বহুত দৰকাৰ, এই কথাটো আমি জানি লোৱাটো উচিত। নিশ্চয় পাওঁ, পাচনি কৰ্মত আমি পাওঁ। তেতিয়া পাচনিবিলাকে যীশুখ্ৰীষ্ট যেতিয়া পুনৰুত্থান হৈ গ'ল, স্বৰ্গত গুচি গ'ল, ডাৱৰ আৰে আৰে গুচি গ'ল, তেতিয়া পাচনিবিলাকে এঠাইত আহি, তাত পৌলো আছিল দেই, পৌলো যেতিয়া সকলোৱে এটা ঠাইত একগোট হয়, যেতিয়া তেওঁলোকে প্ৰাৰ্থনা কৰি আছিল, সেই প্ৰাৰ্থনা কৰাৰ সময়তে আকাশৰ পৰা কিবা এটা আহিলে আৰু অহাৰ লগে লগে গোটেই ঠাইটো কঁপিবলৈ ধৰিলে আৰু মানুহবিলাকে অন্য অন্য ভাষা ক'বলৈ ধৰিলে, চবেই বেলেগ বেলেগ ভাষাৰে প্ৰাৰ্থনা কৰিবলৈ ধৰিলে, কিছুমানে চিঞৰি উঠিলে। ইয়াত আমি প্ৰমাণ পাওঁ পাচনি কৰ্ম 2:10, মই স্পষ্টভাৱে পঢ়িবলৈ বিচাৰিছোঁ। পাচনি কৰ্ম 2:10, 50-দিনীয়া পৰ্ব উপস্থিত হ'লত তেওঁবিলাক সকলোৱে একেলগে এঠাইত গোট খাই আছিল। সেই সময়ত অতিশয় বেগেৰে যোৱা বৰ বতাহৰ নিচিনা এটা শব্দ আকাশৰ পৰা অকস্মাতে আহি যি ঘৰত তেওঁবিলাকক বহি আছিল সেই গোটেই ঘৰ জুৰিলে। এতিয়া তেওঁবিলাকৰ আগত জীৱৰ নিচিনা জিভা ওলাই বেলেগ বেলেগ হৈ প্ৰতিজনৰ ওপৰত ৰৈ থাকিল। তাতে তেওঁবিলাক সকলোৱে পবিত্ৰ আত্মাৰে পৰিপূৰ্ণ হৈ আত্মাই ক'বলৈ দিয়াৰ দৰে আন আন ভাষাৰে কথা ক'বলৈ ধৰিলে বোলে। দেখিলে আমি এটা স্পষ্টভাৱে পঢ়িবলৈ পালোঁ যে তেওঁবিলাকে অন্য অন্য ভাষাৰে প্ৰাৰ্থনা কৰিবলৈ ধৰিলে। কিহৰ কাৰণে? পবিত্ৰ আত্মা আহিছিল। পবিত্ৰ আত্মাৰ প্ৰমাণ আমি বাইবেলত বহুতো পাওঁ।
যদি আপোনালোকে স্পষ্টভাৱে পঢ়িবলৈ বিচাৰিছা, কাৰণ যিহেতু মই এইটো এটা ভিডিঅ'ত মই ক'ব নোৱাৰোঁ, কাৰণ যদি মই স্পষ্টভাৱে বহলাই যদি ক'বলৈ যাওঁ তেতিয়াহ'লে ভিডিঅ'টো বহুত দীঘল হৈ যাব। সেয়েহে মই আপোনালোকক পদবোৰ কৈ দিছোঁ, আপোনালোকে পঢ়ি চাব পাৰে যে প্ৰকৃততে পবিত্ৰ আত্মাই আছে আৰু পবিত্ৰ আত্মাই সহায় কৰিব বিচাৰিছে। যদি পবিত্ৰ আত্মা আপোনালোকে যদি পোৱা নাই বা পবিত্ৰ আত্মাই আপোনালোকৰ টাচ কৰা নাই, স্পৰ্শ কৰা নাই, তেতিয়াহ'লে আপোনালোকে জলৰে বা আত্মাৰে আপোনালোকে জন্ম হোৱা নাই। যেনেকৈ যীশুখ্ৰীষ্ট জোহন 3:8 ক'লে, জোহন 3:8 কৈছে যে আত্মাৰ পৰা জন্ম নহ'লে কোনেও স্বৰ্গৰাজ্য যাব নোৱাৰে। যদি আপোনালোকে আত্মাৰ স্পৰ্শ হোৱা নাই তেতিয়াহ'লে আপুনি আজি এই বাক্যবোৰ পঢ়ক, এই পদবোৰ পঢ়ক আৰু পবিত্ৰ আত্মাক বিশ্বাস কৰক, আৰু যেতিয়া কেতিয়াবা পাষ্টৰে প্ৰাৰ্থনা কৰিলে সেই পবিত্ৰ আত্মাক ল'বলৈ আপোনালোকে চেষ্টা কৰক। কাৰণ এই কথাটো আগৰ পদতো আমি পুৰণি নিয়মতো জুৱেল 2:28 কৈছে, শেষৰ দিনা মই মোৰ পবিত্ৰ আত্মা বাকি দিম আৰু গোটেই জাতিয়ে পবিত্ৰ আত্মাৰে পৰিপূৰ্ণ হ'ব বুলি জুৱেল 2:28 কৈছে। গতিকে যদি ভূত খেদাবলগীয়া হয় বা নৰিয়াক যদি সুস্থ কৰিবলগীয়া হয়, বেমাৰীৰ কাৰণে যদি আমি প্ৰাৰ্থনা কৰি সুস্থ কৰিবলগীয়া হয়, তেতিয়াহ'লে আমি এনেই প্ৰাৰ্থনা কৰি সুস্থ নহ'ব। আমাক পবিত্ৰ আত্মা লাগিব আৰু সেই পবিত্ৰ আত্মাক পাবৰ কাৰণে আপোনালোকে পবিত্ৰ আত্মাৰ বিষয়ে জানিবও লাগিব। সেয়েহে এই সকলোবোৰ পথ আপোনালোকক চাবৰ কাৰণে মই কৈ দিছোঁ। পাচনিকৰ্ম 1:8 কৈছে, কি কৈছে, পবিত্ৰ আত্মা পালেহে তোমালোকে শক্তি পাবা। ইয়াত ডাইৰেক্ট কৈছে তোমালোকে পবিত্ৰ আত্মা পালেহে শক্তি পাবা, আৰু যেতিয়াই শক্তি পাবা তেতিয়াহে ভূত খেদাব পাৰিবা, নৰিয়াক সুস্থ কৰিব পাৰিবা, বেমাৰীক হাত দিলেই সুস্থ হ'ব, যেনেকৈ পৌলে যেনেকৈ কৰিছিল তেনেকৈ, তেতিয়াহে আপোনালোকেও শক্তি পাবা, এতিয়াও পাবা, নিশ্চয় পাবা। গতিকে আমি পবিত্ৰ আত্মা পোৱাটো আৱশ্যক, আৰু ইয়াত বাইবেলে বাৰম্বাৰো কৈ আছে, যীশুখ্ৰীষ্টেও ক'লে জোহন 3:8 ক'লে যে আত্মাৰে জন্ম নহ'লে তোমালোকে স্বৰ্গত যাব নোৱাৰা, এই বিষয়ে স্পষ্টভাৱে যীশুখ্ৰীষ্টই কৈ আছে। গতিকে বাইবেলে বাৰম্বাৰ কৈ আছে যে পবিত্ৰ আত্মা পোৱাটো আৱশ্যক। ৰোমিয়া 8:9 ডাইৰেক্টলি কৈছে, যদি আপোনালোকৰ বা তোমালোকৰ যদি পবিত্ৰ আত্মা বা আত্মাত পবিত্ৰ আত্মা নাই তেতিয়াহ'লে তোমালোক ঈশ্বৰ নোহোৱা বুলি ডাইৰেক্টলি কৈ দিছে। গতিকে আমি আত্মা পাব লাগিব, আত্মাৰে আমি স্পৰ্শ হ'ব লাগিব।